থানা এই মুহূর্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো নকল হুন মাফিয়াৰে ভৰি পৰিছে থানা ইজনৰ পিছত সিজনে আত্মসমৰ্পণ কৰাৰ খবৰ আহি পৰিছে এটা লক্ষীমপুৰত দেখিবলৈ পোৱা গৈছে অপৰাধীৰে ভৰি পৰিছে থানা চৌহদ ইটোৰ পিছত হিটো নকল হুন মাফিয়াৰ আত্মসমৰ্পণৰ বাতৰি আহি পৰিছে আনন্দ মিশ্ৰৰ ভয়ত কপিছে নকল হুনৰ মাফিয়া বিগ ব্ৰেকিং নিউজ পুনৰ আন এজন নকল হুন মাফিয়া বুৰহানউদ্দিনৰ আত্মসমৰ্পণ বুৰহানউদ্দিনে আত্মসমৰ্পণ কৰিছে ইয়াৰ কিছু সময় পূৰ্বে আত্মসমৰ্পণ কৰিছিল আবু শহীদৰ পিছতে নিজানুৰ ৰহমান ৰূপে নিজু জাকিৰ হুছেইনে আত্মসমৰ্পণ কৰিছিল সাইদুল্লাহ সাহাবউদ্দিনে আত্মসমৰ্পণ কৰে আৰক্ষীৰ ওচৰত সুপকব আনন্দ মিশ্ৰৰ ভয়ত কপিছে এতিয়া নকল খুনৰ মাফিয়া আত্মসমৰ্পণ কৰিবলৈ হাৰি লাগিছে নকল খুন জালনত মাফিয়াৰ দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত সিজনে আত্মসমৰ্পণ কৰিছে এনকাউণ্টাৰৰ ভয়ত হাহাকাৰ লাগিছে নকল খুন জালনত মাফিয়াৰ বঙালমৰা আৰক্ষী চকীত আত্মসমৰ্পণ নকল খুন মাফিয়াৰ ইজনৰ পিছত সিজন ইটোৰ পিছত সিটো নকল খুন মাফিয়াই আত্মসমৰ্পণ কৰাৰ খবৰ আহি পৰিছে আনন্দ মিশ্ৰৰ ভয়ত কপিছে নকল খুনৰ মাফিয়া লক্ষীমপুৰৰ পাহিছে এই খবৰ পুনৰ আন এক নকল খুন মাফিয়া বুৰহানউদ্দিনৰ আত্মসমৰ্পণ ইয়াৰ পূৰ্বে আত্মসমৰ্পণ কৰিছিল মাষ্টাৰ মাইণ্ড আবু শহীদে আবু শহীদৰ পিছতে আন বহুকেইজন যেনে বহুকেইজনে আত্মসমৰ্পণ কৰিছিল আনন্দ মিশ্ৰৰ ভয়ত কপিছে নকল খুন মাফিয়া পুনৰ আন এক নকল খুন মাফিয়া বুৰহানউদ্দিনৰ আত্মসমৰ্পণ আৰু ইয়াৰ পূৰ্বে আত্মসমৰ্পণ কৰিছিল মাষ্টাৰ মাইণ্ড আবু শহীদে আবু শহীদৰ পিছতে নিজানুৰ ৰহমান ওৰফে নিজু জাকিৰ হুছেইন সাইদুল্লাহ সাহাবউদ্দিনে আত্মসমৰ্পণ কৰে আৰক্ষীৰ ওচৰত সুপাৰ কপ আনন্দ মিশ্ৰৰ ভয়ত কপিছে নকল খুন মাফিয়া আমাৰ ওচৰত এই ভিজুৱেল আহি পৰিছে এক্সক্লুচিভ ভিডিঅ' আমি আপোনালোকক দেখুৱাইছোঁ নকল খুন মাফিয়া এয়া দেখুৱাইছোঁ থানা চৌহদত আহি নিজে উপস্থিত হৈছে এনকাউণ্টাৰৰ ভয়ত হাহাকাৰ লাগিছে নকল খুন জালনত মাফিয়াৰ বঙালমৰা আৰক্ষী চকীত আত্মসমৰ্পণ কৰিছে নকল খুন মাফিয়াই ইজনৰ পিছত সিজনে আহি আত্মসমৰ্পণ কৰা দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত সিজনৰ আত্মসমৰ্পণ আমি আপোনালোকক দেখুৱাই আছোঁ সাংবাদিকে চাৰিওফালৰ পৰা আৱৰি ধৰিছে ইজনৰ পিছত সিজনে আত্মসমৰ্পণ কৰিছে শেহতীয়াভাৱে আনন্দ মিশ্ৰৰ মন্তব্য আছিল হয় নিজে আহি আত্মসমৰ্পণ কৰক নিজে আহক থানালৈ নহ'লে লক্ষীমপুৰ ত্যাগ কৰক আৰু যদি মই বিচাৰি যাবলগীয়া হয় তেতিয়াহ'লে পৰিস্থিতি কিন্তু বেয়া হ'ব আনন্দ মিশ্ৰই হাঁহি হাঁহি কথাষাৰ কৈছিল কিন্তু সেই কথাষাৰে কেনেদৰে প্ৰতিক্ৰিয়া গ্ৰহণ কৰিছে বা সেই কথাষাৰে কেনেদৰে প্ৰভাৱ পেলাইছে তাৰ স্পষ্ট ৰূপ দেখিবলৈ পোৱা গৈছে এটা ঘণ্টাৰ ভিতৰতে ইজনৰ পিছত সিজনে বঙালমৰা আৰক্ষী চকীত আহি আত্মসমৰ্পণ কৰিছে আত্মসমৰ্পণ কৰিবৰ বাবে হাৰি লাগিছে লানি নিচিকা সোঁত বৈছে অপৰাধীৰ এনকাউণ্টাৰৰ ভয়ত হাহাকাৰ লাগিছে নকল সোণ জালনোট মাফিয়াৰ বঙালমৰা আৰক্ষী চকীত আত্মসমৰ্পণ নকল সোণ মাফিয়াৰ দৃশ্যাৱলী দেখুৱাই আছোঁ ইটোৰ পিছত সিটো নকল সোণ মাফিয়া আত্মসমৰ্পণ কৰিছে এয়া আন এটা নকল সোণ মাফিয়া যি আহি থানাত এনেদৰে উপস্থিত হৈছে দৃশ্যাৱলী দেখুৱাইছোঁ ভালদৰে চাওক এয়া নকল হুন মাফিয়া বুৰহানউদ্দিনৰ আত্মসমৰ্পণৰ দৃশ্য সাইদুল্লাহ পৰা আৰম্ভ কৰি এতিয়ালৈকে পাঁচ ছয়জনে আত্মসমৰ্পণ কৰিছে ছুপাৰ কপ আনন্দ মিশ্ৰৰ ভয়ত কপিছে এতিয়া ইজনৰ পিছত সিজন নকল সোণ ব্যৱসায়ী আত্মসমৰ্পণ কৰিবৰ বাবে নকল সোণৰ মাফিয়া ইটোৰ পিছত সিটো নকল সোণ মাফিয়াৰ আত্মসমৰ্পণ দেখিবলৈ পোৱা গৈছে পুনৰ আন এজন নকল মাফিয়া নকল সোণৰ মাফিয়াৰ এনেদৰে আত্মসমৰ্পণৰ দৃশ্য দেখুৱাইছোঁ ইয়াৰ পূৰ্বে আত্মসমৰ্পণ কৰিছিল মাষ্টাৰ মাইণ্ড আবু শহীদে আবু শহীদৰ পিছতে আন এজনে আত্মসমৰ্পণ কৰিছে এই দৃশ্যাৱলী দেখুৱাইছোঁ ইজনৰ পিছত সিজনে আত্মসমৰ্পণ কৰাৰ ভিডিঅ' এক্সক্লুচিভ ভিডিঅ' আমাৰ ওচৰত আহি পৰিছে আনন্দ মিশ্ৰৰ ভয়ত এনেদৰে কপিছে ইজনৰ পিছত সিজন নকল সোণ মাফিয়া ইটোৰ পিছত সিটো নকল সোণ মাফিয়াৰ এয়া আত্মসমৰ্পণ আনন্দ মিশ্ৰৰ ভয়ত কপিছে এইসকল নকল সোণ ব্যৱসায়ী আৰু এনেদৰে আহি থানাত বঙালমৰা আৰক্ষী থানাত আহি উপস্থিত হৈছে দৃশ্যাৱলী দেখুৱাইছোঁ জোনমণি ৰাভাৰ মৃত্যুৰ পিছতে নকল সোণৰ যি বেহা সেই বেহাৰ বিষয়ে ৰাইজ অৱগত হৈছিল নকল সোণৰ বেহাৰ কথা ৰাইজ অৱগত হোৱাৰ পিছতে ইজনৰ পিছত সিজনে আহি আত্মসমৰ্পণ কৰা দেখিবলৈ পোৱা গৈছে জোনমণি ৰাভাৰ মৃত্যু হৈছিল আৰু তাৰ পিছতে নতুন নতুন তথ্যই সমগ্ৰ ৰাজ্যবাসীক
এক নতুন বিখৰ মাজলে ঠেলি লৈ গৈছিল আৰু সেইটো সময়তে আনন্দ মিশ্রক লৈ অহা হৈছিল লক্ষীমপুৰলৈ আৰু আনন্দ মিশ্ৰ লক্ষীমপুৰলৈ আহি মন্তব্য কৰিছিল হয় নিজে আত্মসমৰ্পণ কৰক নহলে মই যদি বিচাৰি যাবলগীয়া হয় তেতিয়া হলে পৰিস্থিতি কিন্তু বিখম হ'ব আৰু তাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত কিজনে আহি আত্মসমৰ্পণ কৰিছে এনেদৰে বঙালমৰা আৰক্ষী থানাত আনন্দ মিশ্ৰৰ ভয়ত এনেদৰে কপিছে ইজনৰ পিছত কিজন ইটোৰ পিছত হিটো হোন মাফিয়া এনেদৰে আত্মসমৰ্পণ কৰিছে ভিডিঅ' আহিছে আমাৰ ওচৰত ইজনৰ পিছত কিজনে আত্মসমৰ্পণ কৰাৰ দৃশ্য আমি আপোনাক দেখুৱাইছো এয়া চাওক ইজনৰ পিছত কিজনৰ এই আত্মসমৰ্পণৰ ভিডিঅ' যিমান জি বেয়া কাম চলি আছে জি বেয়া বিজনেসত আছে তার লগত কোনে কোনে আছে কি ধরনত কাম চলি আছে হেতু আই খুলি লৈ আমাৰ লগত কব লাগে সৰে আমি সোসাইটির পক্ষত হৈ হেতু বন্ধ কৰাব পাৰো ভালকে শান্তিছে বন্ধ করিলে হকলি শান্তি বিচাৰে মই শান্তি বিচাৰো শান্তি ভাবত করিলে ভাল নহলে আননেসেসারি ক্রিমিনাল যদি নিচিনা ক্রিমিনাল নিচিনা বিহেভ করিলে ক্রিমিনাল নিচিনা ট্রিটমেন্ট পাব ভাল মানুহ নিচিনা আহি লৈ সব কৈ দিব লাগে নিজে নিজে সারেন্ডার করে হাত উঠায় তো ইট উইল বি বেটার ফর দেম তার কারণে ভাবতো কথা হয় আপনিও জানে হেও জানে হ্যাঁ না তো এইসবত আমি বিশ্বাস না করো আর জনে যদি অলপ মানুষ যদি সন্দেহ মই পালে তো যদি তার মনত হয় কি হে এরি দিছে তার জিম্মেদারি হয় হে আহি কব লাগে কোনে করেছে ঠিক আছে তাকে আমি আপিল করে আছি জনে ভাবে কি এরি দিছে জনে ভাবে কেতিয়া মই করা নাই আমি তো ইয়াত নাই তেনে কোনে করে আছে সেটু আহি কই দিও কিয়াত তো সেটু বাঁচার খালি এটা এটাই তরিকা আছে নাহলে যদি আপনি না করলে আমি তো এইটু ভাবি আপনি করে আছে তাতে আপনাকে আনি লই আপনাকে শোয়া যাব করলে ভাল আছে তার কারণে ভাল হব আই সারেন্ডার করব লাগে যান যি বেয়া কাম চলি আছে যি বেয়া বিজনেসত আছে তার লগত কোনে কোনে আছে কি ধরনত কাম চলি আছে সেটু আই খুলি লই আমার লগত কব লাগে সরে আমি সোসাইটির পক্ষত হই সেটু বন্ধ করাব পারো ভালকে শান্তিছে বন্ধ করলে সকলি শান্তি বিচারে ময় শান্তি বিচারো শান্তি ভাবত করলে ভাল নহলে আননেসেসারি ক্রিমিনাল যদি নিচিনা ক্রিমিনাল নিচিনা বিহেভ করলে ক্রিমিনাল নিচিনা ট্রিটমেন্ট পাব ভাল মানুষ নিচিনা আহি লই সব কই দিব লাগে নিজে নিজে সারেন্ডার করে হাত উঠায় তো ইট উইল বি বেটার ফর দেম তার কারণে ভাবতো কথা হয় আপনিও জানে হেও জানে হ্যাঁ না তো এইসবত আমি বিশ্বাস না করো আর জনে যদি অলপ মানুষ যদি সন্দেহ মই পালে তো যদি তার মনত হয় কি হে এরি দিছে তার জিম্মেদারি হয় হে আহি কব লাগে কোনে করেছে ঠিক আছে তাকে আমি আপিল করে আছি জনে ভাবে কি এরি দিছে জনে ভাবে কেতিয়া মই করা নাই আমি তো ইয়াত নাই তেনে কোনে করে আছে সেটু আহি কই দিও কিয়াত তো সেটু বাঁচার খালি এটা এটাই তরিকা আছে নাহলে যদি আপনি না করলে আমি তো এইটু ভাবি আপনি করে আছে তাতে আপনাকে আনি লই আপনাকে শোয়া যাব করলে ভাল আছে তার কারণে ভাল হব আই সারেন্ডার করব লাগে যান যি এনেদৰে আত্মসমৰ্পণ কৰাৰ দৃশ্যাৱলী আমি আপোনালোকক দেখুৱাই আছো এয়া বঙালমৰা থানাত এনেদৰে নকল ফোন মাফিয়াই আত্মসমৰ্পণ কৰিছে ইটোৰ পিছত সিটো নকল ফোন মাফিয়াৰ আত্মসমৰ্পণ আনন্দ মিশ্ৰৰ ভয়ত কঁপিছে এতিয়া নকল ফোন মাফিয়া পুনৰ আন এজন নকল ফোন মাফিয়া বুৰহানুদ্দিনৰ আত্মসমৰ্পণ দেখিবলৈ পোৱা গৈছে হোৱাইট চাৰ্ট পৰিহিত বা বগা চাৰ্ট পৰিহিত এয়া বুৰহানুদ্দিন নিজে আহি থানাত উপস্থিত হৈছে ইয়াৰ পূৰ্বে আত্মসমৰ্পণ কৰিছিল মাষ্টাৰ মাইণ্ড আবু শ্বহীদে আবু শ্বহীদৰ ভিজুৱেলো আমি আপোনালোকক দেখুৱাই আছো আবু শ্বহীদৰ পিছতে নিজানুর রহমান ওরফে নিজু জাকির হুসেন সাইদুল্লাহ শাহাবুদ্দিনৰ আত্মসমৰ্পণ আৰক্ষীৰ ওচৰত আনন্দ মিশ্ৰৰ ভয়ত এতিয়া নকল সোণ মাফিয়া সম্পূৰ্ণৰূপে কঁপি উঠিছে নকল সোণ মাফিয়াৰ চক্ৰত এতিয়া কেৱল এটাই নাম আনন্দ মিশ্ৰ আনন্দ মিশ্ৰৰ ভয়ত থৰ থৰকৈ কঁপিছে যিটো সময়ত সাধাৰণ ৰাইজে স্বস্তিৰ নিশ্বাস পেলাইছে যিটো সময়ত সুখত টোপনি মাৰিছে সেইটো সময়তে এতিয়া এইসকল নকল সোণ ব্যৱসায়ী বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে নকল সোণ ব্যৱসায়ী জালত মাফিয়াৰ এতিয়া এটাই ভয় ক'ৰবাত যদি এনকাউণ্টাৰ হয় গতিকে এনকাউণ্টাৰৰ ভয়ত হাহাকাৰ লাগিছে নকল সোণ জালত মাফিয়াৰ বঙালমৰা আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছে নকল সোণ মাফিয়াই কিছু মুহূৰ্ত পূৰ্বে আমি আপোনালোকক আনন্দ মিশ্ৰৰ মন্তব্য শুনাইছিলোঁ আনন্দ মিশ্ৰই কৈছিলে যে হয় নিজে আহি আত্মসমৰ্পণ কৰক যদি আপোনাৰ ওচৰত কিবা তথ্য আছে আপুনি আহি নিজে প্ৰকাশ কৰক তেতিয়াহে অন্ততঃ ৰাইজৰ সহায় হ'ব আৰক্ষীৰ সহায় হ'ব যদি আপুনি মুখ নেমেলে তেতিয়াহ'লে আমি ধৰি ল'ম যে আপুনিয়েই অপৰাধ কৰিছে অপৰাধৰ লগত আপুনিয়েই জড়িত যদিহে আপুনি জানে তেতিয়াহ'লে নিজে আহি আত্মসমৰ্পণ কৰক বুলি আনন্দ মিশ্ৰই উল্লেখ কৰে ইফালে আনন্দ মিশ্ৰৰ দ্বাৰা
আৰক্ষীয়ে এটা হেল্পলাইন নাম্বাৰ মুকলি কৰিছে আৰু সেই হেল্পলাইন নাম্বাৰটো মুকলি কৰি ৰাইজক কৈছে যে আপুনি জতেই নাথাকক কিয় যদি আপুনি নকল ফোন ব্যৱহাৰৰ লগত জড়িত কোনো ব্যক্তিৰ বিষয়ে জানে যদি আপুনি কৰবাত নকল ফোনৰ ব্যৱহাৰ হোৱা দেখিছে যদি জাল নোটৰ সন্দৰ্ভত আপোনাৰ কিবা জ্ঞান হৈছে তেতিয়া হলে আপুনি এই ফোন নাম্বাৰটোত জেটিআই মন তেতিআই ফোন কৰক ৰাতি 1 বজাত ফোন কৰিব পাৰে 2 বজাত ফোন কৰিব পাৰে 3 4 জেটিআই দহক ফোন কৰক আৰক্ষীয়ে লগে লগে ব্যৱস্থা গ্ৰহণ কৰিব যদি আপুনি বিচাৰে যে আপোনাৰ পৰিচয় গোপন হৈ থাকিব লাগে তেতিয়া হলে আৰক্ষীয়ে পৰিচয় পৰ্যন্ত গোপন কৰি ৰাখিব মাত্ৰ আপুনি আৰক্ষীক সহায় কৰক লগতে আনন্দ মিশ্ৰাই কৈছে এতিয়াৰ পৰা লক্ষীমপুৰৰ প্ৰতি গৰাকী সাধাৰণ লোক একো একোজন আৰক্ষী বিষয়া আৰু প্ৰতি গৰাকী সাধাৰণ লোকে এতিয়া আৰক্ষীৰ সহযোগ কৰিব লাগিব আৰক্ষীৰ লগত একেলগে এই বিশেষ যুদ্ধখনত নামি পৰিব লাগিব এই বিশেষ যুদ্ধখনত আৰক্ষীয়ে সদায় সাধাৰণ ৰাইজক সহায় কৰিব মাত্ৰ নকল ফোন জাল নোট এইবোৰ নোহোৱা কৰিব লাগিব কাৰণ এখন দেশৰ ইন্টাৰনেল সিকিউৰিটিৰ ওপৰত যথেষ্ট গুৰুত্ব থাকে আৰু এখন ৰাজ্য বা এখন দেশৰ ইন্টাৰনেল সিকিউৰিটি তেতিয়াহে সুন্দৰ হৈ থাকে বা সুস্থ হৈ থাকে যেতিয়া জাল নোটৰ দৰে বা ফেক কারেন্সিৰ দৰে বিখবাস্পসমূহ আতৰ কৰিব পৰা যায় গতিকে জাল নোট আতৰ হ'ব লাগিব নকল ফোন আতৰ হ'ব লাগিব আৰু সেইটো সময়তে দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত কিজনে এনেদৰে আত্মসমৰ্পণ কৰিছে ইটোৰ পিছত হিটো নকল ফোন মাফিয়াৰ আত্মসমৰ্পণৰ খবৰ আহি পৰিছে আমাৰ লগত সংযুক্ত হৈছে লক্ষীমপুৰৰ আমাৰ সাংবাদিক ইনজামুল ইনজামুল আপোনাক আমাৰ বাতৰি মাজলৈ স্বাগতম জনাইছো শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত কিজনে আত্মসমৰ্পণ কৰিছে আৰু সকলোৰে বুকুত এটাই ভয় আনন্দ মিশ্ৰৰ কি আছে শেহতীয়া আপডেট আপোনাৰ ওচৰত হয় যেহেতু কালি আনন্দ মিশ্ৰ বঙালমৰ আৰক্ষী চকীত উপস্থিত হৈ কৈছিলে তেওঁলোকে যদি নিজে খোজকাঢ়ি আহি আত্মসমৰ্পণ কৰে তেওঁলোকৰ কাৰণে ভাল হ'ব অপৰাধী হলৰ কাৰণে ভাল হ'ব নহ'লে তেওঁলোকে বিহিত ব্যৱস্থা ল'ব বুলি ঘোষণা কৰাৰ পিছতে আজি দেখা গৈছে এক ঘণ্টাত প্ৰায় সাতজনকৈ লোক আহি বঙালমৰ আৰক্ষী চকীত নিজে আহি আত্মসমৰ্পণ কৰিছে প্ৰথমতে আহি আত্মসমৰ্পণ কৰিছে আবু চৈয়দ ওৰফে লম্বু জাকিৰ হুছেইন মিজানুৰ ৰহমান চাহাবুদ্দিন সাইদুল্লাহ সাইদুল সাহাবুদ্দিন মিজানুর রহমান বুরহানউদ্দিন জাকির হুসেন আব্দুর রেজাক তেওঁলোকে আহি আত্মসমর্পণ করার লগে ইতিমধ্যে আমি একটা বিশেষ সূত্র পরে গম পাইছো যে বগালমারা আরক্ষী চকীত এসপি আনন্দ মিশ্রা আহি ইতিমধ্যে আহি উপস্থিত হব খন্তেক সময় পাছতে আহি উপস্থিত হব হবহি আৰু আমি এটা বিশেষ সূত্ৰৰ পৰা গম পোৱা মতে প্ৰায় 10-15 জনী এটা দলে খন্তেক সময় পাছতে আত্মসমৰ্পণ কৰাৰ সম্ভাৱনা আছে বঙালমৰা আৰক্ষী চকীত আনন্দ মিশ্ৰৰ সকীয়নীৰ পাছতে অপৰাধীৰ বুকু থৰথৰকৈ কঁপিব লৈছে বঙালমৰাত যে এক প্ৰকাৰ হাৰি হাৰি লাইন লাগি গৈছে আত্মসমৰ্পণকাৰী আপুনি জনাইছে যে ইনজামুল আৰু কিছু সময় পিছতে 10-15টা নকল ফোন ব্যৱসায়ী আত্মসমৰ্পণ কৰিব বুলি আপুনি কিমান দূৰ নিশ্চিত যে সঁচাকৈয়ে কৰিব তেওঁলোকে হয় মই প্ৰায় 50% নিশ্চিত যে বিশেষ সূত্ৰৰ পৰা গম পাইছো তেওঁলোকে ইতিমধ্যে আহি আছে বুলি গাড়ী এখনত প্ৰায় 10-15 জনী এটা দল আত্মসমৰ্পণ কৰিবলৈ আহি আছে আৰু এজনৰ পিছত আন এজন প্ৰায় এক ঘণ্টাৰ ভিতৰত প্ৰায় 7জনকৈ লোকে আহি আত্মসমৰ্পণ কৰিছে আৰু আত্মসমৰ্পণ কৰা লোকসকলক তেওঁলোকে এতিয়া মানে সোধা পোছা কৰিবলৈ আনন্দ মিশ্ৰা আহি খন্তেক সময় পাছত আহি লক্ষী বঙালমৰা আৰক্ষী চকীত আহি উপস্থিত হ'বহি ধন্যবাদ জনাইছো ইনজামুল আপুনি আমাক সবিশেষ তথ্য জনোৱার বাবে শেহতীয়া আপডেটৰ বাবে আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হম কিছু সময় পিছতে আমি আপোনালোকক জনাই আছো আনন্দ মিশ্ৰৰ ভয়ত এতিয়া কপিছে লক্ষীমপুৰৰ একাংশ অপৰাধী ইটোৰ পিছত সিটো নকল ফোন মাফিয়াৰ আত্মসমৰ্পণ দেখিবলৈ পোৱা গৈছে আনন্দ মিশ্ৰৰ ভয়ত কপিছে নকল ফোনৰ মাফিয়া নকল ফোনৰ ঘাটিত গৈ এতিয়া দপদপাবলৈ আৰম্ভ কৰিছে আনন্দ মিশ্ৰাই আৰু ইজনৰ পিছত সিজনৰ আত্মসমৰ্পণ দেখিবলৈ পোৱা গৈছে এয়া ইটোৰ পিছত সিটোৱে আত্মসমৰ্পণ কৰিছে বঙালমৰা আৰক্ষী থানাত আৰু মাত্ৰ কিছু সময় পিছতে বঙালমৰা আৰক্ষী থানাত গৈ উপস্থিত হ'ব আনন্দ মিশ্ৰা আৰু আনন্দ মিশ্ৰা উপস্থিত হোৱাৰ পিছতে আমি আমাৰ সাংবাদিকৰ পৰা জানিব পাৰিছোঁ যে আনন্দ মিশ্ৰা উপস্থিত হোৱাৰ পিছতে হয়তো আৰু 10-15 জনে আত্মসমৰ্পণ কৰিব পাৰে আৰু 10-15 জনে যদি আত্মসমৰ্পণ কৰে তেতিয়াহ'লে আপোনাক এটা কথা কওঁ যে ৰাতিটোৰ ভিতৰতে প্ৰায় 22-25 জনৰ আত্মসমৰ্পণ হ'ব 22-25 জন যদি নকল ফোন বেপাৰীয়ে মাত্ৰ 3 ঘণ্টাৰ ভিতৰতে আত্মসমৰ্পণ কৰে তেতিয়াহ'লে সঁচাকৈয়ে এই ক্ষেত্ৰত আনন্দ মিশ্ৰা আৰু লক্ষীমপুৰৰ আৰক্ষীক আপুনি প্ৰশংসা কৰিবই লাগিব আনন্দ মিশ্ৰা বাহিনী আৰু লক্ষীমপুৰ আৰক্ষীক আপুনি এই ক্ষেত্ৰত প্ৰশংসাৰে উপচাই তুলিবই লাগিব কাৰণ বেয়াক বেয়া আৰু ভালক ভাল বুলি কোৱাৰ অধিকাৰকণ আপোনাৰ অন্ততঃ এতিয়াও আছে আৰু সেইবাবে আপুনি আনন্দ মিশ্ৰা বা আনন্দ মিশ্ৰা বাহিনীক এতিয়া আপুনি প্ৰশংসা কৰিবই লাগিব কাৰণ ইমান দিনে যি ঠাইত নকল ফোনৰ ৰমৰমীয়া বেহা চলি আছিল সেই ঠাইত আনন্দ মিশ্ৰা গৈ থিয় হোৱাৰ পিছতে
এতিয়া সেই ঠাইত সেই নকল সোণ বেপাৰীৰ ভেটি কপিবলৈ আৰম্ভ কৰিছে আৰু নিজে নিজে আহি এনেদৰে আৰক্ষী থানাত উপস্থিত হৈছে।